নমস্কাৰ স্বাগতম আছে নতুন এটা ভিডিঅ'ত। পুনৰবাৰ ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ ফালৰ পৰা নটিফিকেশ্যন জাৰি কৰা হৈছে মেট্ৰিক পাছ কৰা ল'ৰা ছোৱালীৰ বাবে যে নেভিকৰ যিটো নেকি নটিফিকেশ্যন পৰিছে ওলাই এইবাৰো নেভিক যিটো জি ডি তেওঁলোকৰ নটিফিকেশ্যন জাৰি কৰা আছে কি আছে কেনেকৈ এপ্লাই কৰিব সম্পূৰ্ণ কথা আজি ভিডিঅ'টো আলোচনা কৰিম। প্ৰথমে আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ পৰা যিখন নেকি অফিচিয়েল নটিফিকেশ্যন ডাউনলোড কৰি ল'ব। তো এইটো হৈছে নটিফিকেশ্যন যিটো জইন ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ ফালৰ পৰা মুকলি কৰা হৈছে মিনিষ্ট্ৰী অফ ডিফেন্স। ইয়াত আপোনালোকে ক্লাছ টেন এণ্ট্ৰি, আপোনালোকে যদি মেট্ৰিক পাছ কৰিছে ইয়াৰ এণ্ট্ৰি ল'ব পাৰে। ইয়াৰে অনলাইন এপ্লাই কৰিব লাগিব, যিটো লিংক এক্টিভেট হ'ব 30 নৱেম্বৰৰ পৰা আৰু ইয়াৰে লাষ্ট ডেট থাকিব 7 ডিচেম্বৰ 2020। তো চাওক ইয়াৰে যিটো নেকি এডমিট কাৰ্ড দিয়া হ'ব, সেই এডমিট কাৰ্ড আপোনালোকৰ 19 ডিচেম্বৰৰ পৰা 25 ডিচেম্বৰ ভিতৰত ডাউনলোড কৰিব পাৰিব। যদি আমি ইলিজিবিলিটি ক্ৰাইটেৰিয়াৰ কথা কওঁ, তো প্ৰথম কথা ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে মেট্ৰিক পাছ বিচৰা হৈছে। যদিহে 50% মাৰ্কছ আছে মেট্ৰিকত তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰে। ইয়াৰ উপৰি যিসকলে নেকি SC/ST কেণ্ডিডেট আছে, ইয়াৰ উপৰি যিসকলে নেকি নেশ্যনেল লেভেলত কিবা স্পৰ্টছ খেলিছিল, তাৰ উপৰিও ফাৰ্ষ্ট ছেকেণ্ড বা থাৰ্ড পজিশ্যন আছে, তেওঁলোকৰ বাবে 5% ৰিলেকশ্যন থাকিব। অৰ্থাৎ তেওঁলোকৰ 45% যদি মেট্ৰিকত থাকে তথাপি তেওঁলোকে এপ্লাই কৰিব পাৰে। জব ৰিকুৱাৰমেণ্টৰ যদি কথা পাতোঁ, ইয়াত দুটা পোষ্ট আছে, এটা হ'ল কুক আৰু এটা হ'ল ষ্টিৱাৰ্ড। তো বয়সৰ কথা পাতোঁ আমি, ইয়াত মিনিমাম বয়স 18 বছৰ আৰু মেক্সিমাম বয়স 22 বছৰ। আপোনালোকৰ যদি 1999ৰ 1 এপ্ৰিলৰ পৰা আৰম্ভ কৰি 31 মাৰ্চ 2003 ভিতৰত যদি জন্ম যিটো নেকি তাৰিখ সেইটো যদি আছে তথাপি আপোনালোকে এপ্লাই কৰিব পাৰে। ইয়াৰ উপৰিও আপাৰ এজ ৰিলেকশ্যন থাকিব, যি OBCসকলক দিয়া থাকিব 3 বছৰ, লগতে SC/ST কেণ্ডিডেটক দিয়া থাকিব 5 বছৰ এজ ৰিলেকশ্যন। আমি যদি ভেকেঞ্চি কথা পাতোঁ, ইয়াত এপ্ৰক্সিমেটলি 50টা ভেকেঞ্চি আছে, য'ত জেনেৰেলৰ বাবে থাকিব 20টা, EWSৰ কেটেগৰীৰ বাবে থাকিব 5টা, OBCৰ বাবে 14টা, ST-ৰ বাবে 3টা, SC-ৰ বাবে 8টা আৰু এনেদৰে টোটেল 50টা ভেকেঞ্চি আছে। আমি নেক্সট আমি কথা পাতিম ইয়াৰ এলাউঞ্চেঞ্চ কেনেকৈ কিমানখিনি পে দিয়া হ'ব আপোনালোকৰ ফাৰ্ষ্ট ষ্টাৰ্টিঙত। তো প্ৰথম পে স্কেল আপোনালোকৰ 21,700ৰ পৰা আৰম্ভ হ'ব আৰু প্ৰমোশ্যনৰ লগে লগে আপোনালোকে 47,600 ৰুপিজকৈ পাৰ মান্থ আপোনালোকে পাব। সেইটো হয়তো দেৰি হ'ব পাৰে। এপ্লাই কেনেকৈ কৰিব, তো অহা 30 নৱেম্বৰৰ পৰা লিংক এক্টিভেট হ'ব, যিটো www.joinindiancoastguard.gov.in অনলাইন কৰিব পাৰিব। তাতে অপৰচুনিটি অপশ্যনটো থাকিব, তাতে ক্লিক কৰি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হোৱাৰ পাছত আপোনালোকে ফৰ্মখন ফিল আপ কৰাৰ লগে লগে আপোনালোকৰ কমপ্লিট হৈ যাব। কি কি ডকুমেণ্টছ লাগিব, মেট্ৰিকৰ এডমিট লাগিব বাৰ্থ প্ৰুফৰ বাবে, লগতে মেট্ৰিকৰ যিখিনি নেকি ডকুমেণ্টছ যেনে ধৰক পাছ চাৰ্টিফিকেট, মাৰ্কশ্বীট, এই সকলোবিলাক লাগিব, লগতে এটা ভেলিড ইমেইল এড্ৰেছ, লগতে মোবাইল নম্বৰ এটা লাগিব। ইয়াৰ উপৰি আপোনালোকে নিজৰ এক্সাম চেণ্টাৰটো চুজ কৰিবৰ বাবে 1 চেণ্টাৰ চুজ কৰিব পাৰিব, চান্স পাব তাতে এপ্লাই কৰাৰ সময়তে। ছিলেকশ্যন প্ৰক্ৰিয়া যদি কথা পাতোঁ, ইয়াত আপোনালোকক শ্বৰ্ট লিষ্টিং কৰা হ'ব ক্ৰাইটেৰিয়া ৱাইজ। তাৰ উপৰি আপোনালোকৰ যিমানবিলাক নেকি এক্সাম হ'ব, তাৰ উপৰিও ফিজিকেল ফিটনেছ থাকিব, টেষ্ট আই একেদিনাই হ'ব গোটেইখিনি। তো ভিডিঅ'টো যিমান পাৰে লাইক কৰিব, কমেণ্ট কৰিব। আৰু নেক্সট যিটো নেকি GDSৰ ফালৰ পৰা বহুকেইটা ৰিক্ৰুইটমেণ্ট ওলাইছে তাৰ বিষয়েও কৈ আছোঁ, ভিডিঅ'ত লিংক আছে ডেছক্ৰিপশ্যন বক্সত। এৰে এপ্লাই প্ৰচেছটো দেখুৱাম আপোনালোকে লিংক এক্টিভেট হোৱাৰ লগে লগে। গতিকে ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাৰিব। বহুত বহুত ধন্যবাদ।